আপোনালোক সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছো মই ৰাহুল শইকীয়া আৰু আজি মই আপোনালোকৰ কাৰণে মেথছৰ কিছুমান অতি গুৰুত্বপূৰ্ণ প্রশ্ন লৈ আহিছো মই এই কুৱেশ্যনখিনি লৈ আহিছো সেইসকলৰ কাৰণে যিসকলে অহা কালিলৈ একজামটোত অৱতীৰ্ণ হ'ব আৰু তাৰ প্ৰতি লক্ষ্য ৰাখিয়েই আজি মই এই ক্লাছটি লৈ আহিছোঁ আৰু ইয়াত মই সন্নিৱিষ্টিত কৰিছোঁ কিছুমান অতি গুৰুত্বপূৰ্ণ প্রশ্ন যিসমূহে আপোনালোকক অহা কালিৰ এক্সামটোক বিশেষভাৱে সহায় কৰিব এতিয়া আমি পলম নকৰি প্ৰথম কুৱেশ্যনটো চাওঁ কি দিয়া আছে আপোনালোকে দেখা পাইছে কুৱেশ্যন নম্বৰ ওৱান কি দিয়া আছে এ এটা কুঁৱা পোন্ধৰ দিনত খান্দিব পাৰে বি এ সেই কুঁৱাটো খান্দিব পাৰে দহ দিনত দুই একেলগে কিমান দিনত কুঁৱাটো খান্দিব পাৰিব এ কেণ্ড এক্সকেভেটেড এ পুল ইন ফিফটিন ডে অৰ্থাৎ এ এটা পুল কিমান দিনত খান্দিব পাৰিব বুলি কৈছে পোন্ধৰ দিনত বি কেন এক্সকেভেটেড ইন টেন ডে বিয়ে আকৌ সেই কোৱাটো কিমান দিনত খান্দিব পাৰিব বুলি কৈছে দহ দিনত ই বট আৰ ৱৰ্কিং টুগেডাৰ কৰে হাউ মাছ টাইম দি পুল কিমান সময়ৰ প্ৰয়োজন হব পুলটো খান্দিবৰ কাৰণে ত' এনেকুৱা ধৰণৰ কুৱেশ্যন এটা যেতিয়া দিয়া থাকে তেতিয়া আপুনি কি কৰিব একেবাৰে সহজতে কৰিব পাৰিব মই দেখাই দিছো এইটো কেনেদৰে সহজতে চল্ভ কৰিব পৰা যায় আপুনি ধৰি লওক প্ৰথমতে আমাক কি দি আছে এ এটা কাম কিমান দিনত সম্পূৰ্ণ কৰিব বুলি কৈছে এ কামটো সম্পূৰ্ণ কৰিব বুলি কৈছে পোন্ধৰ দিনত আৰু বিয়ে সেই কামটো কিমান দিনত সম্পূৰ্ণ কৰিব বুলি কৈছে দহ দিনত গতিকে আমাক এটা কথা দিয়া আছে এ অকলে কামটো কিমান দিনত সম্পূৰ্ণ কৰিব পাৰে আৰু বিয়ে কামটো অকলে কিমান দিনত সম্পূৰ্ণ কৰিব পাৰে ইয়াৰ পৰা আমি উলিয়াই লওঁ টেনৰ লসাগুটিন আৰু টেনৰ লখাগু কিমান হব আমি এনেদৰে কি কৰক এতিয়া দুইটাকে কিহে হৰণ যায় সেইটোৱে চাওক ফিফটিন আৰু টেনক হৰণ যায় ফাইভে গতিকে আমি ফাইভে ইহঁতক ডিভাইড কৰিম ফাইভে পোন্ধৰক কেইবাৰ যাব তিনিবাৰ দহক কেইবাৰ যাব দুবাৰ এতিয়া আমি কি কৰো ইহঁত দুটাক পূৰণ কৰো এইটো পূৰণ কৰো গতিকে তিনি দুগুণ ছয় ছয় পাঁচ ত্ৰিশ অৰ্থাৎ থাৰ্টি হ'ল এল চি এম অৰ্থাৎ লখাগু গতিকে আমি থাৰ্টিটো এনেদৰে বহাম হ'ল থাৰ্টিটো এতিয়া কি হয় থাৰ্টিটো হৈছে মুঠ কৰিবলগীয়া কাম অৰ্থাৎ ট'টেল ৱৰ্ক মই এনেদৰে লিখিলো টি ডব্লিউ অৰ্থাৎ শ্বৰ্ট ফৰ্মত লিখিলো ট'টেল ৱৰ্ক মুঠ কামটো কিমান থাৰ্টি আৰু সেই কামটোৱে কোনে কৰিব লাগে এ বি এ কৰিব লাগে এ অকলে কিমান দিনত কৰে পোন্ধৰ দিনত মই এতিয়াও উলিয়াম এৰ ওৱান ডে ৱৰ্ক অৰ্থাৎ এ এদিনত কিমান কাম কৰিব পাৰিব সেইটো উলিয়াবৰ কাৰণে কি কৰিম এই ফিফটিনে থাৰ্টিক ডিভাইড কৰিম অৰ্থাৎ হৰণ কৰিম ত' ফিফটিনে যদি আমি থাৰ্টিক ডিভাইড কৰো কিমান পাম দুই দুইটো হ'ল এৰ ওৱান ডে ৱৰ্ক এ এদিনত কিমান কাম কৰিব পাৰে টু চিমিলাৰলি বি এ কিমান কাম কৰিব পাৰিব এদিনত সেইটো কৰিবলৈ আমি দহে থাৰ্টিক ডিভাইড কৰিম কেইবাৰ যাব তিনিবাৰ গতিকে ইয়াৰ পৰা আমি এটা বস্তু পালো এৰ ওৱান ডে ৱৰ্ক কিমান পালো অৰ্থাৎ এদিনৰ কাম দুই পালো আৰু বিৰ ওৱান ডে ৱৰ্ক কিমান পালো এতিয়া যদি এ বি এ কামটো একেলগে কৰে কিমান দিনৰ প্ৰয়োজন হ'ব বা এ বিৰ ওৱান ডে ৱৰ্কটো কিমান হ'ব সেইটো আমি কেনেদৰে পাম সেইটো পাবৰ কাৰণে আমি ক কৰিম ইহঁত এৰ এদিনৰ ৱৰ্ক আৰু বিৰ এদিনৰ ৱৰ্ক দুটা আমি যোগ কৰি দিম অৰ্থাৎ প্লাছ কৰি দিম গতিকে এ বিৰ ওৱান ডে ৱৰ্ক কিমান হব এ ডিৰ এ বিৰ ওৱান ডে ৱৰ্ক হব ফাইভ এতিয়া আমাক লাগে কি লাগে এ বিয়ে যদি কামটো একেলগে কৰে কিমান দিনৰ প্ৰয়োজন হ'ব সেইটো উলিয়াবৰ কাৰণে আমি কি কৰিম আমি এটা বস্তু জানিছিলো যে মুঠ কামটো কিমান আছিলে থাৰ্টি আৰু এ বিৰ ওৱান ডে ৱৰ্ক অৰ্থাৎ এদিনৰ কাম কিমান ফাইভ যদি আমি এ বিৰ ওৱান ডে ৱাৰকে মুঠ কামক ডিভাইড কৰি দিওঁ তেতিয়া আমি পাই যাম যে ইহঁতক কিমান দিনৰ প্ৰয়োজন হ'ব গতিকে মুঠ কাম কিমান পাইছো আমি এ টু থাৰ্টি গতিকে থাৰ্টিক আমি কিহে ডিভাইড কৰিম এ বিৰ ওৱান ডে ৱাৰ এ বিৰ ওৱান ডে ৱৰ্ক কিমান হ'ব ফাইভ হ'ল এ টো অৰ্থাৎ এ বি এ যদি কোনো একেলগে খানে কিমান দিনৰ প্ৰয়োজন হ'ব ছয় দিনৰ প্ৰয়োজন হ'ব এতিয়া আমি ছেকেণ্ড কুৱেশ্যনটো চাম কুৱেশ্যন নম্বৰ টু কি দেখা পাইছে দিয়া আছে যদি এক্স অনুপাত ৱাই ইকুৱেল টো তিনি অনুপাত দুই হয় তেন্তে ফ'ৰ এক্স মাইনাছ টাইচ ৱাই অনুপাত এক্স প্লাছ ৱাই ইকুৱেলটো কিমান হ'ব আমাক সুধিছে এতিয়া আমি কি কৰিম এইটো পাতি লওঁ কিমান দিয়া অনুপাত ৱাই ইকুৱা এইটোকে ভগ্নাংশত লিখো বা ফ্ৰেকশ্যনত ৱাই হুইচ ইজ ইকুৱেল টু থ্ৰী বাই টু হব এতিয়া আমাক কিহৰ ভেলু উলিয়াব দিছে ফ'ৰ এক্স মাইনাছ টুৱাইচ ৱাই অনুপাত এক্স প্লাছ ৱাই এইটোকে আমি ফ্ৰেকশ্যনত কেনেদৰে লিখিব পাৰো ফ'ৰ এক্স মাইনাছ টুৱাইচ ৱাই তলত কিমান আহিব এক্স প্লাছ ৱাই গতিকে এক্স ৱাইৰ ভেলুটো আমি কি বুলি ধৰিম আমি ইয়াত এক্সৰ ভেলু কি বুলি ধৰিম এইটো ওপৰটোকে ধৰিম তিনি বুলি আৰু ৱাইৰ ভেলু ল'ম দুই বুলি গতিকে এন্সাৰটো কিমান হ'বগৈ আমি এক্সৰ জেগাত এক্সৰ ভেলু আমি যিটো লৈছিলো তিনি লৈছিলো এইটো বহাই দিম আৰু ৱাই জেগাত আমি কি বহাম টু বহাম গতিকে ফ'ৰ ইন্টু কিমান হ'ব এক্সৰ ভেলু থ্ৰী মাইনাছ টু ইন্টু কিমান হ'ব ৱাইৰ ভেলু টু চিমিলাৰলি তলত কি হ'ব এক্স প্লাছ ৱাই গতিকে এক্স প্লাছ ৱাই কিমান হ'ব থ্ৰী প্লাছ টু ওপৰত কিমান হ'ল তিনি চাৰি বাৰ বাৰ বিয়োগ কিমান হ'ব দুই দুগুণ চাৰি তলত কিমান হ'ব তিনি দুইয়ে পাঁচ ৰিচিছ ইকুৱেলটো কিমান হ'ব বাৰৰ পৰা যদি চাৰি যায় কিমান থাকিব আঠ আৰু তলত কিমান থাকিলে ফাইভ ডি চি চিকুৱেলটো কিমান হ'ব এইট ইজ টু ফাইভ অৰ্থাৎ আঠ অনুপাত পাঁচ অপশ্যন কোনটো কাৰেক্ট হ'ব অপশ্যন এ টো কাৰেক হ'ব হ'ল কেনেদৰে কৰিলোঁ দেখা পালে এতিয়া আমি ইয়াৰ পাছৰ কুৱেশ্যনটো চাম ই ডি আছে থ্ৰী কি সুধিছে এটা বৰ্গৰ পঁচিছ চেণ্টিমিটাৰ কালি কিমান এৰিয়া এতিয়া কথাটো হ'ল বৰ্গ কোনবোৰ বৰ্ডৰ কি হয় বাহুবোৰ সমান থাকে চাৰিডাল বাহু থাকে প্ৰত্যেকডাল বাহুৱেই সমান আৰু ইয়াৰ এডাল বাহুৰ দৈৰ্ঘ্য দিয়া আছে কিমান বুলি পঁচিছ চেণ্টিমিটাৰ বুলি দিয়া আছে গতিকে বাকী কেইডালৰ ভেলু কিমান হ'ব পঁচিছ চেণ্টিমিটাৰেই হ'ব এতিয়া আমাক কি উলিয়াব কৈছে কালি উলিয়াব কৈছে গতিকে কালি উলিয়াবলৈ আমি কি কৰিম বৰ্গৰ কালিৰ ক্ষেত্ৰত কি হয় বাহু এটাক স্কোৱাৰ কৰি দিলেই হ'ল টুৱেণ্টি ফাইভক স্কোৱাৰ কৰি দিম টুৱেণ্টি ফাইভ স্কোৱাৰ মানে কি টুৱেণ্টি ফাইভ ইনটু টুৱেণ্টি ফাইভ হ'ল গতিকে টুৱেণ্টি ফাইভ দুটা পূৰণ কৰিলে আমি কিমান পাম ছশ পঁচিছ হ'ল এনচাৰ কিমান হ'ব ছশ পঁচিছ স্কোৱাৰ কি আছিলে ইউনিটটো চেণ্টিমিটাৰ স্কোৱাৰ চেণ্টিমিটাৰ বা বৰ্গ চেণ্টিমিটাৰ হ'ল এতিয়া আমি চাৰি নম্বৰ কুৱেশ্যনটো চাম কি দি আছে এটা আয়তৰ পষ্ট দি আছে তিনি চেণ্টিমিটাৰ কালি দি আছে ওঠৰ বৰ্গ চেণ্টিমিটাৰ হ'লে দৈৰ্ঘ্য কিমান হ'ব সুধিছে ব্ৰেথ অফ দৰেক্টেংগুল ইজ থ্ৰী চেণ্টিমিটাৰ এণ্ড এৰিয়া থাৰ্টি ফ'ৰ স্কোৱাৰ চেণ্টিমিটাৰ দেন ফাইন লেংথ অফ দি ৰেক্টেংগুল এতিয়া প্ৰথম আমি জানি ল'ব লাগিব ৰেক্টেংগুল কোনবোৰ ৰেক্টেংগুল এইটো হয় অৰ্থাৎ অসমীয়াত কি বুলি কোৱা হয় আয়ত হল এতিয়া ইহঁতৰ আয়তৰ ক্ষেত্ৰত কি হয় মুখামুখি বাহুবোৰ এইডালৰ লগত এইডাল সমান হয় আৰু এইডালৰ লগত এইডাল সমান হয় আৰু ইয়াৰ যিডাল দীঘল সেইডালক কি বুলি কোৱা হয় দৈৰ্ঘ্য় দীঘলডালৰ লেংথটো কি বুলি কোৱা হয় দৈৰ্ঘ্য় বুলি আৰু এইডাল যিডাল চুটি আছে সেইডালক কি বুলি কোৱা হয় পস্থ বুলি কোৱা হয় হল এতিয়া আমাক কি দি আছে পস্থ দি আছে পস্থ কিমান দি আছে তিনি চেণ্টিমিটাৰ আৰু দৈৰ্ঘ্য় আমি উলিয়াব লাগে আৰু কি দি আছে কালিটো আমাক দিয়া আছে আমি যদি ধৰি লওঁ কালি ফৰ্মুলাটো মনত ৰাখিব আয়তৰ কালি হৈছে দিশ পূৰণ পষ্ঠ গতিকে দিশ পূৰণ পষ্ঠ কিমান হ'ব এল ইনটো বি য'ত এলটো হৈছে দিঘ বা দৈৰ্ঘ্য় বা লেংথ বি মানে হৈছে পষ্ঠ অৰ্থাৎ ব্ৰেড ইয়াত আমাক কি কি ভেলু দি আছে পষ্ঠৰ ভেলু দি আছে আমি এলৰ ভেলু উলিয়াব লাগে আৰু এৰিয়াৰ ভেলুটো আমাক দি আছে এৰিয়াৰ ভেলু আমাক কিমান দি আছে ওঠৰ এইটো এইটিন দেই এইটো থাৰ্টি ফ'ৰ নহয় এইটো এইটিন ত' এইটিন স্কোৱাৰ চেণ্টিমিটাৰ দি আছে হুইচ ইজ ইকুৱেলটো কিমান হ'ব লেংথ কিমান লেংথটো আমি উলিয়াব লাগে আৰু আমাক কি দি আছে ব্ৰেথটো দি আছে কিমান তিনি চেণ্টিমিটাৰ গতিকে ইয়াৰ পৰা আমি এলটো পাই যাম তিনিটো যদি ওঠৰৰ তললৈ লৈ আহিম তিনিটো ইয়াত পূৰণ হৈ আছে গতিকে আমি ওঠৰ ছাইডত যদি লৈ যাওঁ কি হ'ব হৰণ হ'ব গতিকে ওপৰত এইটিন হ'ল তলত থিয় আহিলে ইকুৱেল টু তিনিশয় ওঠৰ অৰ্থাৎ ছিক্স চেণ্টিমিটাৰ অপশ্যন কোনটো অপশ্যন ইয়াত দিয়া নাই গতিকে এনচাৰটো কিমান হ'ব ছয় চেণ্টিমিটাৰ এতিয়া আমি ইয়াৰ পাছৰ কুৱেশ্যনটো চাম কি দি আছে

এই মাজেদি যিডাল যাব এটা মূৰৰ পৰা এটা কোৰ্ণলৈকে এডালক কি বুলি কোৱা হয় কৰ্ণ বা ডাইগনেল বুলি গতিকে এই কৰ্ণডালৰ উলিয়াব গৈছে এটা কথা মনত ৰাখিব মই ইয়াত এডাল আঁকিছো কিন্তু কৰ্ণ দুডাল থাকে হ'ল গতিকে এডাল কৰ্ণৰ দৈৰ্ঘ্য়টো আমি উলিয়ালে হৈ গল কাৰণ দুইডাল কৰ্ণৰ দৈৰ্ঘৰ্ঘৰ্ঘৰ্ঘৰ্ঘৰ্ঘ্য়টো সমান থাকে গতিকে এটা বৰ্গৰ আপোনাৰ এৰ কৰ্ণৰ দৈৰ্ঘ্য়টো কি হয় ফৰ্মুলা এটা আছে মনত ৰাখিব ছাপ'জ মই ধৰি ললো কৰ্ণডাল ডি বুলি আৰু ডি চি চিকুৱেলটো কি হয় এ মানে কি এ মানে এইট ফুট বুলি হ'ল এতিয়া আমাক কি লাগে ডায়েগনেল ডাল এই পইণ্টৰ পৰা তেতিয়াহ'লে এইট ৰুট টু ফুট হব হল কাৰণ ইউনিটটো আমাক ফুটত দিয়া আছে এতিয়া আমি চাম ছয় নম্বৰ কুৱেশ্যনটো ছয় নম্বৰ কুৱেশ্যনটোত কি সুধিছে এটা বিটৰ পৰিধি ওৱান ফিফটি ফ'ৰ মিটাৰ ইয়াৰ ব্যাসাৰ্ধ অৰ্থাৎ ইয়াত ব্যাসাৰ্ধকেইটা দিয়া আছে কোনটো হ'ব আমাক সুধিছে ইফ চাৰ্কামফাৰেঞ্চ অফ এ চাৰ্কুলজ ওৱান ফিফটি ফ'ৰ চেণ্টিমিটাৰ দেন ইটছ ৰেডিয়াছ অৰ্থাৎ চাৰ্কামফাৰেঞ্চটো আমাক দিয়া আছে পৰিধিটো আমাৰ বিত্ত এটাৰ দিয়া আছে আমাক কি উলিয়াব কৈছে ৰেডিয়াছটো গতিকে বিত্ত এটা মই ধৰি ললোঁ এইটো এটা বিত্ত বিত্তটো অলপ বেকা বেকী হৈছে ভাবি লওক যে বিত্তটো সম্পূৰ্ণ ঘূৰণীয়া হ'ল এইটো চেণ্টাৰ বিত্তটোৰ হ'ল গতিকে এই চেণ্টাৰৰ পৰা ইয়ালৈ যোৱা এইডালক কি বুলি কোৱা হয় ৰেডিয়াছ বুলি আৰু সেইটো মই ধৰি ললোঁ ছাপ'জ আৰ বুলি আৰু এই যেন ৰাউণ্ডটো আছে এই ৰাউণ্ডটোকে কি বুলি কোৱা হয় বিত্তটোৰ পৰিধি ছাপ'জ মই ধৰি ললোঁ এই বিত্তটোৰ পৰিধিটো চি বুলি আৰু চি ইকুৱেলটো সদায় কি হয় টুৱাইচ পাই আৰ আৰু যে মই লিখিলো ইয়াত আৰটো আৰ মানে হৈছে এই পইণ্টটোৰ পৰা অৰ্থাৎ চেণ্টাৰৰ পৰা এই পৰিধিটোৰ মাজৰ ডিষ্টেঞ্চটো এইটোকে কি বুলি কোৱা হয় ব্যাসাৰ্ধ বা ইংলিছত ৰেডিয়াছ বুলি কোৱা হয় ইয়াত আমাক কি দিয়া আছে এটা বিত্তৰ পৰিধি ওৱান ফিফটি ফ'ৰ চেণ্টিমিটাৰ অৰ্থাৎ চিৰ ভেলুটো দি আছে চি ইকুৱ আছে ওৱান ফিফটি ফ'ৰ হুইচ ইজ ইকুৱেল লিখিব পাৰো টুৱাইচ পাই আৰ লিখিব পাৰো আমাক কি উলিয়াব কৈছে পাইৰ ভেলুটো চৰি আৰৰ ভেলুটো উলিয়াব কৈছে অৰ্থাৎ ব্যাসাৰ্ধ বা ৰেডিয়াছৰ ভেলুটো আমাক উলিয়াব কৈছে ইয়াৰ পৰা আমি কি পাম হুইচ ইজ ইকুৱেলটো আমি কি লিখিব পাৰো টুৱাইচ পাই আৰ ইকুৱেল টু ওৱান ফিফটি ফ'ৰ এণ্ড আৰ ইকুৱেল টু কি হ'ব তেতিয়াহ'লে ওৱান ফিফটি ফ'ৰ তলত কিমান আহিব আৰু এটা কথা মনত ৰাখিব পাইৰ এটা নিৰ্দিষ্ট ভেলু আছে আৰু সেইটো মনত ৰাখিব লাগে কাৰণ ডাইৰেক্ট কুৱেশ্যনটো সুধিব পাৰে যে পাইৰ ভেলুটো কিমান যদি আপুনি ফ্ৰেকশ্যনত লিখে সেইটো হয় সাত ভাগৰ বাইছ আৰু যদি আপুনি পইণ্টত লিখে থ্ৰী পইণ্ট ওৱান ফ'ৰ হয় মনত ৰাখিব পাইৰ ভেলুটো কিমান পাইৰ ভেলুটো হৈছে পাই উইচ ইজ ইকুৱেল টু কিমান হয় সাত ভাগৰ বাইশ আৰু যদি পইণ্টত লিখে কি হয় থ্ৰী পইণ্ট ওৱান ফ'ৰ গতিকে ইয়াত আমি পাইৰ ভেলুটো বঢ়াই দিম তেতিয়া কি পাম আগতীয়াকৈ আমি এই দুই এখন ফিফটি ফ'ৰক যদি কাটো কেইবাৰ যাব সাত সাত অৰ্থাৎ ছেভেণ্টি চেভেন বাৰ গ'ল গতিকে মই এইটো অলপ এফালে লিখিছো আৰ ইকুৱেলটো আমি কিমান পাইছো ওপৰত কিমান থাকিলে ছেভেন্টি চেভেন তলত কিমান থাকিলে পাই গতিকে পাইৰ ভেলুটো আমি কিমান বুলি জানিছো সাত ভাগৰ বাইছ বুলি গতিকে আমি পাইৰ ভেলু বঢ়াই দিম ওপৰত কিমান আছে ছেভেন্টি চেভেন তলত কিমান হ'ব সাত ভাগৰ বাইশ এতিয়া এইটো হৰণ হৈ আছে গতিকে যদি আমি পূৰণ কৰো কি হ'ব এইটো লুটি খাই যাব পূৰণ কৰোঁ টুৱেণ্টি টু আহিব এতিয়া কিবা কটাকটি যায় নেকি আমি সেইটো চাম ছেভেনটি চেভেনক ইলেভেনে যায় টুৱেণ্টি টুকু ইলেভেনে যায় গতিকে টুৱেণ্টি টু কেইবাৰ যাব দুবাৰ যাব ছেভেনটি চেভেনক ইলেভেনে কেইবাৰ যাব সাত বাৰ যাব এতিয়া কিবাই যায় নেকি নাযায় চেভেন চেভেন কৰিলে আমি কিমান পাম সাত সাত গুণ ফৰ্টি নাইন ঊনপঞ্চাছ তলত কিমান থাকিলে দুই হুইচ ইজ ইকুৱেল টু ফৰ্টি নাইনক যদি আমি দুই ডিভাইড কৰোঁ কিমান হ'ব টুৱেণ্টি ফ'ৰ পইণ্ট ফাইভ গতিকে আমি এনচাৰ কিমান পালো অপশ্যনত কিমানত দিয়া আছিলে মিটাৰত আছিলে ইউনিটটো কিমান হ'ব মিটাৰ গতিকে এনচাৰ কোনটো কাৰেক্ট হ'ব অপশ্যন এটো কাৰেক হ'ব এতিয়া আমি ইয়াৰ পাছৰ কুৱেশ্যনটো চাম কি দিয়া আছে সাত নম্বৰ কুৱেশ্যন কি কৈছে এটুকুৰা আয়তাকাৰ কাঠৰ টুকুৰাৰ কালি দিয়া আছে ছয়ত্ৰিশ বৰ্গ চেণ্টিমিটাৰ দৈৰ্ঘ ন চেণ্টিমিটাৰ পষ্ঠ কিমান হ'ব যিহেতু আমি পাইছিলো আয়তৰ কালি এ ইকুৱেলটো কি আছিলে এল ইনটো বি য'ত এলটো আছিলে লেংথ আৰু বি টো আছিলে ব্ৰেড অৰ্থাৎ এল মানে হৈছে দৈৰ্ঘ আৰু বি মানে হৈছে পষ্ঠ আৰু আমাক ইয়াত কি দিয়া আছে কালি দিয়া আছে কিমান এ মানে হৈছে কালি অৰ্থাৎ এৰিয়া যিটো দিয়া আছে আমাক থাৰ্টি ছিক্স বৰ্গ চেণ্টিমিটাৰ গতিকে এই জেগাত আমি কি পঢ়াম থাৰ্টি ছিক্স তাৰ ইকুৱেলটো কিমান দিয়া আছে এলৰ ভেলু দি আছে কিমান অৰ্থাৎ আমাক কিমান দি আছে ন আমি কি উলিয়াব লাগে বিৰ ভেলু গতিকে ইয়াৰ পৰা আমি সহজতে বি ভেলুটো উলিয়াব পাৰিম বি ইকুৱেলটো কিমান হ'ব থাৰ্টি ছিক্সটো ওপৰত আছে গতিকে বিৰ লগত পূৰণ হৈ আছে থাৰ্টি ছিক্সৰ ফালে যদি আমি লৈ যাওঁ কি হ'ব হৰণ হ'ব তলত আহিব নাইন গতিকে নাইনে থাৰ্টি ছিক্সত কেইবাৰ যাব চাৰিবাৰ গতিকে বি ইকুৱেলটো আমি কিমান পালো ফ'ৰ চেণ্টিমিটাৰ এতিয়া আমি ইয়াৰ পাছৰ কুৱেশ্যনটো চাম কি দি আছে আঠ নম্বৰ কুৱেশ্যন কি দিছে কোনো এটা কাম বাৰ দিনত শেষ কৰিবলৈ পোন্ধৰজন বনোৱা লাগে ওঠৰ জন বনোৱাই কামটো কেইদিনত কৰিব ফিফটিন মেন কেন কমপ্লিট এ ৱৰ্ক ইন টুৱেলভ অৰ্থাৎ পোন্ধৰজন মানুহে এটা কাম কিমান দিনত কমপ্লিট কৰিব পাৰে বুলি কৈছে বাৰ দিনত হাউ মাছ টাইম নীড টু কমপ্লিট দ্য চেম ৱৰ্ক বাই ফিফটিন মেন ফিফটিন মেন নহয় এইটো এইটিন হ'ব লাগে এইটিন মেন হ'ল ত' এনেকুৱা ধৰণৰ কুৱেশ্যন এটা যেতিয়া দিয়া থাকে তেতিয়া কি কৰিব এটা ফৰ্মুলা মনত ৰাখক এম ওৱান ডি ৱান হুইচ ইজ ইকুৱেল টু এম টু ডি টু কাৰণ কামটো একেই গতিকে আমি কামটো কনষ্টেণ্ট বুলি ধৰিব পাৰো তাৰ পৰা আমি এই ফৰ্মুলাটো মনত ৰাখিলেই হ'ল এম ওৱানে বুজাইছে মানুহৰ সংখ্যা কেচ আছে প্ৰথম কেচটোত কি কৈছে এটা কাম বাৰ দিনত শেষ কৰিবলৈ পোন্ধৰজন মানুহে প্ৰয়োজন হয় গতিকে ইয়াত এম ৱান ইকুৱেল টো কিমান হব ফিফটিন আৰু ডি ৱান ইকুৱেল টো কিমান হব টুৱেলভ ছেকেণ্ড কেচটোত কি কৈছে ওঠৰজন বনুৱে কামটো কেইদিনত কৰিব গতিকে ইয়াত কি দিয়া আছে এম টু অৰ্থাৎ মানুহৰ সংখ্যা ছেকেণ্ড কেছটো দিয়া আছে এইট্টিন আৰু ডি টুটো আমি উলিয়াব লাগে গতিকে এই ফৰ্মুলাটো ইম্পৰ্টেণ্ট হয় আপোনালোকে মনত ৰাখি থব হ'ল গতিকে আমি ইয়াত কি কৰিম এতিয়া এম ওৱান কিমান দি আছে এম ওৱান দি আছে ফিফটিন অৰ্থাৎ পোন্ধৰজন মানুহ ডি ৱান অৰ্থাৎ দিনৰ সংখ্যাটো কিমান দি আছে টুৱেলভ হুইচ ইজ ইকুৱেল টু এম টু কিমান দি আছে এম টো দি আছে এইট্টিন আৰু ডি টো কিমান দি আছে ডি টো উলিয়াব লাগে আমি এতিয়া এতিয়া ডি টু ইকুৱেলটো কিমান হ'ব ডি টু ইকুৱেলটো হ'ব ফিফটিন ইনটো টুৱেল পূৰণেই হৈ আছে যদি এইটিনটো আমি ফিফটিন আৰু টুৱেলভৰ ফালে লৈ যাওঁ কি হ'ব ইয়াত পূৰণ হৈ আছে যিটোৰ লগত ইটো চাইডে নিলে কি হ'ব হৰণ হ'ব তলত আহিব গতিকে এতিয়া আমি কি কৰিম তিনিয়ে ডিভাইড কৰিম তিনিয়ে ওঠৰ কেইবাৰ যাব ছবাৰ তিনি ছয় ওঠৰ আৰু তিনিয়ে বাৰ কেইবাৰ যাব তিনি চাৰি বাৰ তিনিয়ে যাব ছয় কেইবাৰ দুবাৰ ফিফটিনৰ কেইবাৰ যাব তিনি পাঁচ পোন্ধৰ আৰু দুইয়ে যদি আমি চাৰিক কৰোঁ কেইবাৰ যাব দুবাৰ গতিকে পাঁচ আৰু দুই থাকিলে পাঁচ আৰু দুইক যদি আমি পূৰণ কৰো কিমান পাম টেন ডে অৰ্থাৎ ডি টু ইকুৱেল টু আমি কিমান পালোঁ টেন ডে অৰ্থাৎ ওঠৰজন মানুহক পোন্ধৰ চৰি দহ দিনৰ প্ৰয়োজন হ'ব গতিকে অপশ্যন কোনটো কাৰেক্ট হ'ব অপশ্যন এ টো কাৰেক্ট হ'ব এতিয়া আমি ইয়াৰ পাছৰ কুৱেশ্যনটো চাম অৰ্থাৎ ন নম্বৰ কুৱেশ্যনটো ন নম্বৰ কুৱেশ্যনটো কি দিয়া আছে কুৱেশ্যন নম্বৰ নাইন অৰ্থাৎ এই পেজখনত কেইবাটাও কুৱেশ্যন আছে এতিয়া আমি গোটেইকেইটা চল্ভ কৰিম প্ৰথম কুৱেশ্যনটোত কি দিয়া আছে তিনিটা ফ্ৰেকশ্যন আছে এইকেইটা অৰ্থাৎ ভগ্নাংশ আছে ইহঁতক পূৰণ কৰিব লাগে প্ৰথমটো মই চাইডতে লিখি লৈছো ন নম্বৰটো কি দিয়া আছে বাৰ সমস্ত দুভাগৰ এক পূৰণ চাৰি সমস্ত দুভাগৰ এক ৰ তলত আছে কিমান থ্ৰী ওপৰত আছে কিমান ফ'ৰ ৰ মানে কি পুৰণ মনত ৰাখিব ৰ মানে হৈছে পুৰণ গতিকে এইটোক যদি আমি ফ্ৰেকশ্যনটোক নৰ্মেল ভগ্নাংশ লৈ নিওঁ কি হব দুই বাংবি লগত ওপৰতো যোগ হব একটো যোগ হব কিমান হব টুৱেণ্টি ফাইভ তলত কিমান আহিলে টু কিন্তু দুই চাৰি আন আঠৰ লগত এক যোগ কৰিলে কিমান হব ন হ'ল এতিয়া তলত কিমান থাকিব দুই ৰ মানে কি পূৰণ তলত কিমান থ্ৰী ওপৰত কিমান আহিলে ফ'ৰ গতিকে দুই চাৰি কেইবাৰ যায় দুবাৰ এ দুইটোৱে এ দুইটোৱে কি হ'ল কটাকটি গল তিনিয়ে যদি আমি ন কৰো কেইবাৰ যাব তিনিবাৰ তিনি পঁচিছ কিমান হ'ব এনচাৰটো হব তিনি পঁচিছ পয়সত্তৰ গতিকে আমি এনচাৰ কিমান পালোন্টি ফাইভ কিন্তু ইয়াত অপশ্যন এটা লিখি দিছো অপচন এ বুলি কাৰেক্ট হ'ব হ'ল এতিয়া আমি দহ নম্বৰ কুৱেশ্যনটো চাম দহ নম্বৰ কুৱেশ্যনটোত কি দিছে ছেভেন ইনটু টু প্লাছ ফাইভ হুইচ ইছ ইকুৱেল টু কিমান হব সুধিছে গতিকে এনেকুৱা কুৱেশ্যন এটা যদি দিয়ে ডেকেট থাকে প্লাছ থাকে পুৰণ থাকে হৰণ থাকে ত' এনেকুৱা কুৱেশ্যনবোৰত আমি কি কৰিম বদমাশ ৰোল এপ্লাই কৰিম গতিকে বদমাশোলটো কি আছিলে বি অ' ডি এম এ এছ এইটো আছিলে বদমাশ ৰুল ইয়াৰ আগত ভি এটা আহে ভি ভিয়ে কি বুজে ভেনিকুলাম বাৰ অৰ্থাৎ যিটো আমাৰ ইয়াত দিয়া নাই তাৰপিছত কাৰ কাম আহে বেকেটৰ কাম হয় তাৰপিছত অফৰ কাম হয় তাৰপিছত ডিভিজন মানে হৰণৰ কাম হয় তাৰপিছত মাল্টিপ্লিকেশ্যন অৰ্থাৎ পুৰণৰ তাৰপিছত এডিশ্যন যোগ তাৰপিছত ছাবষ্ট্ৰেকশ্যন বিয়োগৰ কাম হয় গতিকে ইয়াত কোনে যিটো আমাক ইকুৱেশ্যন দি আছে ইয়াত ফাৰ্ষ্ট প্ৰায়ৰিটি কোনে পাব ইয়াত ফাৰ্ষ্ট প্ৰায়ৰিটি পাব বেকেটে অৰ্থাৎ সৰু বন্ধনী দি আছে ফাৰ্ষ্ট আমি কি কৰিম সৰু বন্ধনিৰ ভিতৰৰ কাম কৰিম তাৰপিছত কাম কৰিম পুৰণৰ গতিকে কি হব ছেভেন ইন টু এটো কাৰেক্ট হ'ব এতিয়া আমি চাম এঘাৰ নম্বৰ কুৱেশ্যনটোত কি কোৱা হয় পাঁচ ভাগৰ চাৰি পূৰণ মাইনাছ ওৱান কিমান হ'ব একেবাৰে সহজ কুৱেশ্যন গতিকে মাইনাছ মাইনাছ কি হৈ যায় প্লাছ হৈ যায় অপশ্যন এটো কাৰেক হ'ব এতিয়া আমি বাৰ নম্বৰ কুৱেশ্যনটো চাম কি দি আছে কুৱেশ্যন নম্বৰ টুৱেলভ এটা অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন গতিকে কুৱেশ্যনটো কেনেদৰে ছ'ল্ভ কৰা হয় মই দেখাই দিছোঁ এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰায়বোৰ এক্সামত আহি থকা দেখিবলৈ পোৱা যায় আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি মই আপোনালোকৰ কাৰণে এই কুৱেশ্যনটো লৈ আহিছিলোঁ কুৱেশ্যনটো মই চাইডত লিখি লৈছোঁ কি দি আছে নাইণ্টি নাইন ন ভাগৰ ছেভেন অৰ্থাৎ নাইণ্টি নাইন নিৰান্নব্বৈ সমষ্ট ন ভাগৰ সাত বেকেট বাহিৰত কিমান দি আছে ন ইয়াৰ ইকুৱেলটো কিমান হ'ব আমাক সুধিছে এইটো যদি অকণমান চল্ভ কৰিবলৈ যায় আপুনি এইটো এনেদৰে লিখিব পাৰে নিৰান্নব্বৈ সমষ্ট ন ভাগৰ সাতটোক আপুনি লিখিব পাৰে নাইনটি নাইন প্লাছ তলত ন ওপৰত চেভেন ইনটো নাইন এনেদৰে লিখিব পাৰে দিছ ইজ ইকুৱেলটো আমি লিখিব পাৰো নাইণ্টি নাইনটো আমি কেনেদৰে লিখিব পাৰো নাইণ্টি নাইনটো আমি লিখিব পাৰো হাণ্ড্ৰেড মাইনাছ ওৱান লিখিব পাৰোঁ কাৰণ নাইণ্টি নাইন মানে হাণ্ড্ৰেড মাইনাছ ওৱান একেটা কথা প্লাছ তলত আহিলে ন ওপৰত আহিলে ছেভেন ইন্টু আহিলে নাইন এতিয়া আমি এই বাহিৰত থকা নটো ভিতৰত ভৰাই দিম কিমান হ'ব নাইন হাণ্ড্ৰেড হ'ল মাইনাছ কিমান হ'ল নাইন হ'ল প্লাছ কিমান হ'ব তলত ন ওপৰত সাত পুৰণ ন গতিকে এই নটোৱে নটোৱে কি হ'ল কটা কটি গ'ল এতিয়া কিমান থাকিলে নাইন হাণ্ড্ৰেড হ'ল নাইন হাণ্ড্ৰেডৰ লগত আমি কিমান কিমান যোগ কৰিম ছেভেন যোগ কৰিম তাৰ পৰা আমি কি কৰিম নাইনটো মাইনাছ কৰি দিম নাইন হাণ্ড্ৰেড প্লাছ ছেভেন মাইনাছ নাইন গতিকে কিমান হ'ব নাইন হাণ্ড্ৰেডৰ লগত যদি আমি যোগ কৰোঁ নাইন হাণ্ড্ৰেড এণ্ড চেভেন মাইনাছ নাইন হ'ব হুইচ ইজ ইকুৱেল টু কিমান হ'বগে নগল দুই এইট নাইনটি এইট হ'ব এনচাৰ অপশ্যন কোনটো কাৰেক্ট হ'ব এই অপশ্যনটো কাৰেক্ট হ'ব গতিকে মই কেনেদৰে কৰিলো আপোনালোকে দেখা পালে গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ প্ৰায় এক্সামত আহি থকা দেখিবলৈ পোৱা যায় চ' মই এই কুৱেশ্যনটো আপোনালোকৰ কাৰণে লৈ আহিছিলোঁ এতিয়া আমি ইয়াৰ পাছৰ কুৱেশ্যনটো চাম ইয়াৰ পাছৰ কুৱেশ্যনটো কি আছে ষোল্ল নম্বৰ কুৱেশ্যন আপোনালোকে দেখা পাইছে কি দিয়া আছে এ প্লাছ বি ডিভাইডেড বাই এ মাইনাছ বি হুইচ ইজ ইকুৱেল টো দিয়া আছে ফ'ৰ বাই ওৱান আমাক সুধিছে এ বাই বি ইকুৱেলটো কিমান হব গতিকে এই কুৱেশ্যনটো সহজতে কৰিব পৰা যায় কেনেদৰে মই কৰিম চাব ইয়াত কি কৰিব প্ৰথমতে আপুনি পাতি লওক এ প্লাছ বি অৰ্থাৎ ওপৰৰ টাৰ্মটো তলে ওপৰে লিখি ল'ব লাগে এ প্লাছ বি তলতো হব এ প্লাছ বি এতিয়া কি কৰক ওপৰটো প্লাছ হ'ব কাৰ লগত প্লাছ হ'ব এ মাইনাছ বি তলৰ সংখ্যাতে মাইনাছ কৰিব লাগে তলৰ সংখ্যাটো মাইনাছ কৰিব লাগে ওপৰটোৰ পৰা তাৰপিছত আহিলে মই যেনেদৰে ষ্টেপখিনি কৰিছোঁ তেনেদৰে কৰিলেই হ'ল মনত ৰাখিলেই হ'ল জাষ্ট ষ্টেপকেইটা মনত ৰাখক কেনেদৰে কৰিছোঁ আমি পিছৰ ষ্টেপটোত কি কৰিম ইয়াৰ পৰা মাইনাছ কৰিম কাক এ মাইনাছ বি এতিয়া আমি এইটো চাইডে যিটো কাম কৰিলোঁ এইটো চাইডেও কৰিম অৰ্থাৎ ওপৰত কি হ'ব ফ'ৰ প্লাছ ওৱান তলত কিমান হ'ব ফ'ৰ মাইনাছ ওৱান এই ষ্টেপকেইটা মনত ৰাখিব কেনেদৰে কৰিছোঁ প্ৰথম কি কৰিছোঁ এ প্লাছ বি টো তলে ওপৰে পাতি লৈছোঁ তাৰ পৰা কি কৰিছো ওপৰত কি কৰিছো তলত যিটো টাৰ্ম আছিলে এ মাইনাছ বি ওপৰত প্লাছ কৰিছোঁ তলত মাইনাছ কৰিছোঁ ঠিক একেদৰে এফালে যিটো কাম কৰিলোঁ সেইটোৱে কৰিম ফ'ৰ ওপৰত আছিলে ফ'ৰ তলে ওপৰে পাতি ললোঁ তাৰ লগত ওৱান প্লাছ কৰিছো ওপৰত আৰু তলত ওৱান মাইনাছ কৰিছোঁ ডিচি চিকুৱেলটো কিমান হ'ব এতিয়া গতিকে এ প্লাছ বি প্লাছ বেকেটকেইটা যদি উঠাই দিওঁ মাইনাছ বি হব তলত কিমান হব এ প্লাছ বি মাইনাছ এ প্লাছ বি হুইচিছ ইকুৱেল টু ফ'ৰ প্লাছ ওৱান কিমান হ'ব ফাইভ তলত ফ'ৰ মাইনাছ ওৱান কিমান হ'ব থ্ৰী গতিকে ইয়াত এ বি টু আৰু এ বি টো গুচি গ'ল ইয়াত এ টু এ টু গুচি গ'ল হুইচিচ ইকুৱেলটো কিমান হ'ব ওপৰত আহিলে টুৱাইচ এ আৰু তলত কিমান আহিব টুৱাইচ বি ডিচিচ ইকুৱেলটো কিমান হ'ব ওপৰত হ'ব ফাইভ তলত হ'ব থ্ৰী এতিয়া এ দুইটোৱে এ দুইটোৱে কিমান পাম এ ইজ টু বি হুইচ ইজুৱেল টু ফাইভ ইজ টু থ্ৰী গতিকে গম পালে কৰিব লাগে ষ্টেপকেইটা মনত ৰাখিব মই কেনেদৰে কৰিছো অপশ্যন কোনটো কাৰেক্ট হ'ব ফাইভ ইজ টু থ্ৰী অপশ্যন এ টু কাৰেক্ট হ'ব হ'ল এতিয়া আমি ইয়াৰ পাছৰ কুৱেশ্যনটো চাম কি দিয়া আছে ইয়াৰ পাছৰ কুৱেশ্যনটো সোতৰ নম্বৰ কুৱেশ্যন কি কৈছে শতাংশত প্ৰকাশ কৰা পাঁচ ভাগৰ সাতক অৰ্থাৎ কনভাৰ্ট টু পাৰ্চেণ্টেজ ছেভেন বাই হয় এইটো আমি কেনেদৰে কনভাৰ্ট কৰিম ত' দিয়া আছে আমাক ভগ্নাংশটো কিমান আমাক ফ্ৰেকশ্যনটো কিমান দিয়া আছে পাঁচ ভাগৰ সাত ইয়াক আমি এটা কি কৰিব লাগে পাৰ্চেণ্টেজলৈ কনভাৰ্ট কৰিব লাগে যদি পাৰ্চেণ্টেজলৈ কনভাৰ্ট কৰিব দিয়ে কি কৰিব হাণ্ড্ৰেড পাৰ্চেণ্ট এটা আপুনি পূৰণ কৰি দিয়ক হ'ল এতিয়া পাছে যদি আমি এশ কৰোঁ কেইবাৰ যাব পাঁচ বিছ এশ হ'ল এতিয়া সাত টুৱেণ্টিৰ লগত আমি কি কৰিম ছেভেনটো পূৰণ কৰিম দুই সাত চৈধ্য ওৱান ফ'ৰ্টি পাৰ্চেণ্ট কেনেকে কৰিলোঁ দেখা পালে মই এনেকুৱা ধৰণৰ কুৱেশ্যন বহুত কৰোৱা আছে শতাংশৰ যিটো আমি ক্লাছ কৰিছিলোঁ তাত আমি এইখিনি কুৱেশ্যন কৰিছিলোঁ এতিয়া আমি ইয়াৰ পাছৰ কুৱেশ্যনটো চাম কি দিয়া আছে এইটিন নম্বৰ কুৱেশ্যনটো কি কৈছে এটা বস্তুৱে দহ মিটাৰ ব্যাসাৰ্ধ অৰ্ধবৃত্তাকাৰ পথ এটা অতিক্ৰম কৰিছে বস্তুটোৰ অতিক্ৰম কৰা দূৰত্ব কিমান এন আৰ্টিকুল কভাৰ এড ডিষ্টেঞ্চ হাফ অফ এ চাৰ্কুলডিয়াছ টেন মিটাৰ ফাইন দ্য ডিষ্টেঞ্চ কভাৰ বাই দা আৰ্টিকুল এতিয়া মই ধৰি ললো এইটো হৈছে ৰাস্তাটো অৰ্থাৎ কি কৈছে এটা বস্তুয়ে দহ মিটাৰ ব্যাসাৰ্ধ অৰ্ধা বৃত্তাকাৰ পথ এটা অতিক্ৰম কৰিছে মই ধৰি ললো সম্পূৰ্ণ বৃত্তটো এইটো তাৰ আধা অতিক্ৰম কৰিছে মিন এটা চাইড অৰ্থাৎ এ পইণ্টৰ পৰা এ পইণ্টৰ পৰা অতিক্ৰম কৰিলে চাপ'জ এই পইণ্টটোলৈকে হল এতিয়া এইটো হল চেণ্টাৰ এইটো চাপ'জ চেণ্টাৰ এই চেণ্টাৰৰ পৰা ইয়াৰ ডিষ্টেঞ্চটো কিমান দি আছে এইটো দি আছে দহ মিটাৰ একেবাৰে সহজ দহ মিটাৰ দি আছে কাৰণ কিমান কৈছে ব্যাসাৰ্ধ কিমান দি আছে দহ মিটাৰ বুলি কৈছে বস্তুটোৱে অতিক্ৰম কৰা দূৰত্ব কিমান হব এতিয়া আমি কি কৰিব লাগে এই পইণ্টটোৰ পৰা এই তলৰ পইণ্টলৈ আহোঁতে কিমান আন ডিষ্টেঞ্চ কভাৰ কৰিলে সেইটো ডিটাৰমাইন কৰিব লাগে এতিয়া আমি যদি এটা কথা চাওঁ এই গোটেই বিত্তটোৰ যদি চাৰিওকাণ্ডটো সি কি কৰে কভাৰ কৰে তেতিয়া কিমান হ'ব যদি আমি সেইটো চাওঁ তেতিয়া এই আধাটো উলিয়াব পাৰিম অৰ্থাৎ গোটেইটো কভাৰ কৰিবলৈ হ'লে এই বিত্তটো এপাক মাৰিব লাগিব আৰু বিত্তৰ এই সম্পূৰ্ণ এপাক ঘূৰিবলৈ এই এইটোক কি বুলি কোৱা হয় ৰাউণ্ডটোক কি বুলি কোৱা হয় বিত্তটোৰ পৰিধি বুলি কোৱা হয় আৰু সেইটো আমি কি বুলি জানো চি ইকুৱেলটো অৰ্থাৎ বিত্তৰ পৰিধি চি ইকুৱেলটো টুৱাইচ পাই আৰ বুলি আমি জানো আৰু ইয়াত কিহৰ ভেলু দিয়া আছিলে আৰৰ ভেলুটো আমাক দিয়া হৈছে কিমান দহ বুলি দিয়া আছে এতিয়া আমি চিৰ ভেলুটো উলিয়াব লাগে গতিকে চি ইকুৱেলটো কিমান হ'ব টুৱাইচ ৱাই ইন টু টেন এইটো কিহত দি আছিলে ইউনিটটো দিয়া আছে মিটাৰত মনত ৰাখিব সেইটো কথা এইটো ইম্পৰ্টেণ্ট হয় ডি চি চি কেলটো কিমান হ'ব চি ইকুৱেল আমি চাৰ্কেম ফেৰেঞ্চ অৰ্থাৎ পৰিধিটো পাই গলো অৰ্থাৎ বিত্তটোৰ সম্পূৰ্ণ এই ৰাউণ্ডটো কি বুলি কোৱা হয় পৰিধি বুলি কোৱা হয় কিন্তু মানুহ অৰ্থাৎ বস্তুতে কিমান দূৰ অতিক্ৰম কৰিলে এই পইণ্টটোৰ পৰা এইটোলৈকে অৰ্থাৎ বিত্তটোৰ পৰিধিৰ আধা অতিক্ৰম কৰিছে ডিভাইড কৰো অৰ্থাৎ পৰিধিটোক যদি আমি দুইয়ে ডিভাইড কৰো তেতিয়া এনচাৰটো পাই যাম দুই বিশ্বক কৰিলে কিমান হব টেন পায় আৰু ইউনিটটো কিমান দি আছিলে মিটাৰ হল অপশ্যন কোনটো কাৰেক হব তেতিয়াহ'লে অপশ্যন এ টো কাৰেক্ট হব বুজি পালে কেনেদৰে কৰিলো অৰ্থাৎ বস্তুটোৱে কিমান দূৰ অতিক্ৰম বুলি কৰিছে বুলি কৈছিলে আধা বৃত্তটোৰ অৰ্ধা বৃত্তকাৰতে অতিক্ৰম কৰিছে বুলি কৈছে ইয়াৰ পৰা ইয়াৰ ডিচটেঞ্চ অতিক্ৰম কৰিছে অভাৰ অল গোটেইটো যদি পৰিধি হয় তেতিয়াহ'লে ইয়াৰ আধাটো আমি কি কৰিম পৰিধিটোক দুই ডিভাইড কৰি দিম এনচাৰ কিমান পালো টেন পাই মিটাৰ হ'ল এতিয়া আমি ইয়াৰ পাছৰ কুৱেশ্যনটো চাম এতিয়া আমি চাম ঊনৈশ নম্বৰ কুৱেশ্যনটো কি সুধিছে ঊনৈশ নম্বৰ কুৱেশ্যনটো সুধিছে যুগ্ম অৰ্থ মৌলিক সংখ্যাটো হ'ল যুগ্ম কিন্তু মৌলিক সংখ্যা কোনটো হ'ব হুইচ ওৱান অফ দ্য ফলয়িং নাম্বাৰ ইজ ইভেন বা প্ৰাইম নাম্বাৰ অৰ্থাৎ সংখ্যাটো হব লাগিব ইভেন মানে যুগ্ম কিন্তু প্ৰাইমো হয় অৰ্থাৎ মৌলিকো হয় এতিয়া ইয়াৰ অপশ্যন কোনটো কাৰেক্ট হব মই ইয়াৰ অপশ্যনটো কৈ দিছো অপশ্যন এটো কাৰেক্ট হব ইয়াৰ এনচাৰটো হব টু দুই এটা হৈছে যুগ্ম অৰ্থাৎ ইভেন নাম্বাৰো আৰু প্ৰাইম নাম্বাৰো আৰু দুইৰ উৎপাদক কেইটা দুইৰ উৎপাদক দুটা আৰু সেইকাৰণে দুইটোক কি বুলি কোৱা হয় যুগ্ম সংখ্যা বুলি কোৱা হয় মৌলিক সংখ্যা বুলিও কোৱা হয় ইভেণ্ট নাম্বাৰ কোনবোৰ ইভেণ্ট নম্বৰ হৈছে টু ফ'ৰ এইবোৰ দুই চাৰি ছয় আঠ এনেদৰে সাত আহিলে এনেদৰে গৈ থাকে এতিয়া কি কৈছে যুগ্ম অথচ মৌলিক দুইটো দুইটো কিয় যুগ্ম মৌলিক কাৰণ ইয়াৰ উৎপাদক দুটা ওৱান এণ্ড টু বাকীবোৰ যদি আমি চাওঁ এই মৌলিক সংখ্যাবোৰ তেনেদৰে দুটাই থাকে ওৱান থ্ৰী ফাইভৰ ক্ষেত্ৰত কি হ'ব ওৱান ফাইভ ছেভেনৰ ক্ষেত্ৰত কি হ'ব ওৱান ছেভেন হ'ল গতিকে কি সংখ্যা মৌলিক সংখ্যা ইয়াৰ পাছত আমি চাম বিশ নম্বৰ কুৱেশ্যনটোত কি সুধিছে এটা অংকযুক্ত মুঠ মৌলিক সংখ্যা এটা অংকযুক্ত মুঠ মৌলিক সংখ্যা আমি ইয়াতে পাই গ'লো প্ৰথমটো হৈছে অংকযুক্ত মানে কি ডিজিট এটাই থাকিব লাগিব সেয়াই হৈছে এটা যুক্ত এটা অংকযুক্ত মৌলিক সংখ্যা ইয়াত ডিজিট এটা থাকিব লাগিব আৰু অংক এটা থাকিব লাগিব দুই তিনি পাঁচ সাত এইকেইটাই হৈছে এটা অংকযুক্ত মুঠ মৌলিক সংখ্যাটো আমাক সুধিছে গতিকে এইকেইটা হৈছে মৌলিক সংখ্যা দুই তিনি পাঁচ সাত এটা অংকযুক্ত মৌলিক সংখ্যাকেইটা হৈছে দুই তিনি পাঁচ সাত ওৱান ডিজিট প্ৰাইম নাম্বাৰ এইকেইটা এতিয়া আমাক সুধিছে এটা অংকযুক্ত মুঠ মৌলিক সংখ্যা কিমানটা এটা দুটা তিনিটা চাৰিটা গতিকে অপশ্যনটো কোনটো কাৰেক হব এই অপশ্যনটো কাৰেক হব বুজি পালে এতিয়া আমি একৈশ নম্বৰ কুৱেশ্যনটো চাম এটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু যুগ্ম সংখ্যাটো একেবাৰে সহজ কুৱেশ্যন

চাৰি ছয় দহ আঠে দুই দহ দহ যোগ দহ হুইচ ইজ ইকুৱেল টু বিছ কিমান হ'ব অপশ্যন এ টু কাৰেক হ'ব টুৱেণ্টি এতিয়া আমি ইয়াৰ পাছৰ কুৱেশ্যনটো চাম একৈছ নম্বৰ কুৱেশ্যন হ'ব কিমান ই দিয়া আছে তেইছ নম্বৰ কুৱেশ্যন কি সুধিছে দুটা সংখ্যাৰ গষাউ আৰু লখাগু ক্ৰমে ফ'ৰ আৰু ছিক্সটি যদি এটা সংখ্যা বিছ হয় আনটো হ'ব অৰ্থাৎ আনটো আমাক অপশ্যনত দিয়া আছে কোনটো কাৰেক হ'ব আমি সেইটো উলিয়াব লাগে ইফ এল চি এম এণ্ড এইচিএ অফে টু নাম্বাৰ ইজ ফ'ৰ এণ্ড ছিক্সটি ৰেচপেক্টিভলি ইফ ওৱান নাম্বাৰ ইজ টুৱেণ্টি দেন ফাইন আনাডাৰ নাম্বাৰ গতিকে আপোনাক যদি কুৱেশ্যন এটা এনেদৰে দিয়া থাকে লখাগু আৰু গষাগু তাৰপিছত সংখ্যা এটা দিয়া থাকে সোধে তাৰ কাৰণে এটা ফৰ্মুলা ইউজ কৰিব চাপ'জ দুটা সংখ্যা আছে সিহঁত দুটা কি হ'ব এইটো ফৰ্মুলা মনত ৰাখিব উলিয়াবৰ কাৰণে এল চি এম ইন টু এইচিএফ অৰ্থাৎ এল চি এম মানে বুজাইছে লখাগু এইচিএ হৈছে গষাগু হুইচ ইজ ইকুৱেল টু সংখ্যা দুটা পূৰণফল হ'ব মই এটা সংখ্যা ধৰিলো এন ওৱান বুলি আৰু আনটো সংখ্যা ধৰিলো এন টু বুলি এই ফৰ্মুলাটো মনত ৰাখিব ইয়াত কি বুজি আছো মই আকৌ এবাৰ কৈ দিছো এল চি এম মানে হৈছে লখাগু এইচিয়েম মানে হৈছে গসাগু হুইচ ইজ ইকুৱেল টু সংখ্যা দুটাৰ পূৰণফল অৰ্থাৎ এইচিয়েম আৰু এল চি এমৰ পূৰণ ফল হয় সদায় সংখ্যা দুটাৰ পূৰণ ফল গতিকে সংখ্যা দুটা মই ধৰি ললো এন ওৱান এন এন টু বুলি এতিয়া মই এইটো চল্ভ কৰিলে আপোনালোকে বুজি পাই যাব আমাক কি দি আছে দুটা সংখ্যাৰ গসাগু আৰু লখাগু দি আছে গসাগু কিমান দি আছে অৰ্থাৎ এইচিয়েম আমাক কিমান দি আছে ফ'ৰ দি আছে আৰু লখাগো কিমান দি আছে ছিক্সটি দি আছে আৰু কি দিয়া আছে সংখ্যাকেইটা দিয়া আছে নেকি আমাক সংখ্যাকেইটা আমাক এটা সংখ্যা দিয়া আছে এটা সংখ্যা কিমান দি আছে টুৱেণ্টি আমাক আনটো সংখ্যা উলিয়াব গৈছে অৰ্থাৎ আমি এনটো উলিয়াম অৰ্থাৎ আমাক এন ওৱান দিয়া আছে চাপ'জ টুৱেণ্টি আমি এনটো উলিয়াব লাগে এতিয়া এনটো কিমান হ'ব ইয়াৰ পৰা এই টুৱেণ্টিটো ইয়াত পূৰণ হৈ আছে এইফালে যদি লৈ আহোঁ আমি কি হ'ব হৰণ হ'ব ওপৰত কিমান থাকিলে ছিক্সটি ইন টু ফ'ৰ উইচ ইউজ ইকুৱেল টু এন টু এই শূন্যটোৱে এই শূন্যটোৱে গ'ল দুই চাৰি যদি আমি কৰোঁ কেইবাৰ যাব দুবাৰ দুই ছয় কিমান হ'ব বাৰ গতিকে এন টু ইকুৱেলটো আমি কিমান পালো টুৱেলভ গতিকে গম পালে যদি লসাগু আৰু গসাগু দিয়া থাকে লগতে এটা সংখ্যা দিয়া থাকে আনটো সংখ্যা যদি আমাক উলিয়াবলৈ কয় এই এই ফৰ্মুলাটো ইউজ কৰি আমি উলিয়াব পাৰো অপশ্যন কোনটো কাৰেক্ট হব এই অপশ্যনটো কাৰেক্ট হব এতিয়া আমি ইয়াৰ পাছৰ কুৱেশ্যনটো চাম কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ কি কৈছে তিনি অনুপাত পাছৰ সমতুল্য অনুপাত হ'ল ইকুৱেল ৰেচিঅ' থ্ৰী টু ফাইভ কোনটো হ'ব সেইটো কৰিবৰ কাৰণে আমি কি কৰিম প্ৰথমতে এইকেইটাক চাম চেক কৰি চাম প্ৰত্যেককে চেক কৰি চাম কাৰ লগত থ্ৰী পইণ্ট ফাইভ টু ইকুৱেল হয় কেনেদৰে চাব এতিয়া আমি অপশ্যন এ টোৰ পৰা আমি এইটো ললো যিটো আমাক ফেকশ্যন দিয়া আছে বা যিটো ৰেচিঅ' দিয়া আছে ওপৰত কিমান দিয়া আছে টুৱেল্ভ আৰু তলত কিমান দিয়া আছে টুৱেণ্টি অৰ্থাৎ এনেদৰে দিয়া আছে মিনছ ফ্ৰেকশ্যনত দিয়া আছে এতিয়া আমি কি কৰিম দুইয়ে বাৰকো হৰণ যায় বিশকো হৰণ যায় গতিকে আমি দুইয়ে যদি দুইটাকে কাটো তলত কেইবাৰ যাব দহ দুই যদি বাৰক কৰোঁ কিমান যাব ছয় আকৌ যায় দুইয়ে দহকো যায় ছয়কো যায় দুইয়ে ছয় কেইবাৰ যাব তিনিবাৰ আৰু দুইয়ে দহক কেবাৰ যাব পাঁচবাৰ দিছ ইজ ইকুৱেল পালোঁ ওপৰত থি তলত ফাইভ সেইটোৰ লগত ইকুৱেল হ'ব আৰু এইটো মই কেনেদৰে কৰিলো আপোনালোকে হয়তো দেখা পালে গতিকে এনেদৰে যদি সমতুল্য অনুপাত উলিয়াবলৈ দিয়ে এতিয়া আছে দুটা সংখ্যাৰ অনুপাত দি আছে চাৰি অনুপাত আছে টুৱেণ্টি এইট ডাঙৰ সংখ্যাটো হ'ব ৰেচিঅ' অফ দ্য টু নাম্বাৰ ইজ টু টুৱেণ্টি এইট ডেন ফাইন গ্ৰেটেষ্ট নাম্বাৰ অৰ্থাৎ ডাঙৰ সংখ্যাটো আমাক উলিয়াব গৈছে সংখ্যাটো দুটাৰ অনুপাত কিমান দি আছে ফ'ৰ ইজ টু ফাইভ অৰ্থাৎ চাৰি অনুপাত পাঁচ দিয়া আছে গতিকে আমি সংখ্যাকেইটা ধৰি লওঁ এটা সংখ্যা মই ধৰিলোঁ ফ'ৰ এক্স আৰু আনটো সংখ্যা ধৰিলো ফাইভ এক্স গতিকে এই দুটাৰ পৰা আমি এটা কথা লক্ষ্য কৰিব পাৰো যে সৰু সংখ্যা কোনটো হব এটা নাম্বাৰৰ লগত যদি একেটা নাম্বাৰ এ টু ছেম এ টু ছেম অৰ্থাৎ দুইটা এক্স আছে ইয়াত এটাৰ লগত চাৰি পূৰণ হৈ আছে এটাৰ লগত পাঁচ পূৰণ হৈ আছে গতিকে ইয়াত সৰু সংখ্যা কোনটো হব এইটো হব সৰু সংখ্যাটো আৰু ফাইভ এক্সটো হব ডাঙৰ সংখ্যা ইয়াত আমাক কি কৈছে ইফ চুঙলাৰ নাম্বাৰ ইজ টুৱেণ্টি এইট অৰ্থাৎ সৰু সংখ্যাটো আমাক এই সংখ্যাটো কিমান বুলি দিয়া আছে টুৱেণ্টি এইট গতিকে আমি ফ'ৰ এক্স ইকুৱেল টু কিমান লিখিব পাৰো টুৱেণ্টি এইট গতিকে এক্স ইকুৱেলটো কিমান হ'ব ওপৰত টুৱেণ্টি এইটটো যাব তলত চাৰিটো আহিব গতিকে চাৰিয়ে আঠাইছো কেইবাৰ যায় সাত বাৰ অৰ্থাৎ আমি এক্স ইকুৱেলটো পাই গ'লো কিমান ছেভেন ইয়াৰ পৰা স'ৰ এক্স অৰ্থাৎ সৰু সংখ্যাটো আমি যদি কৰি চাওঁ কিমান পাম সাতৰ অৰ্থাৎ চাৰিৰ এক্সৰ জেগাত যদি আমি ছেভেন বঢ়াওঁ কিমান পাম চাৰি সাত আঠাইছ যিটো আমাক দিয়া আছিলে সৰু সংখ্যাটো এতিয়া আমাক কি লাগে ডাঙৰ সংখ্যাটো অৰ্থাৎ ফাইভৰ পিছত যিটো এক্স আছে তাত যদি আমি ছেভেন বহাই দিওঁ কিমান পাম ফাইভ ইনটো পাঁচ সাত পয়ত্ৰিছ অৰ্থাৎ সৰু সংখ্যাটো আমি পাইছিলো টুৱেণ্টি এইট যিটো আমাক দিয়া আছিলে ডাঙৰ সংখ্যাটো আমি কিমান পালোগে থাৰ্টি ফাইভ অৰ্থাৎ অপশ্যনটো কোনটো কাৰিক হ'ব অপশ্যন এটো ডাঙৰ সংখ্যাটো কিমান হ'ল থাৰ্টি ফাইভ যিটো আমাক উলিয়াব গৈছিলে গতিকে আজিৰ সম্পূৰ্ণ ক্লাছটোত আমি বহুকেইটা মেথছৰ অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন ডিচকাছ কৰিলো অৰ্থাৎ ইয়াৰ সমাধানসমূহ কেনেদৰে কৰিব পৰা যায় তাক মই আপোনালোকক দেখালো গতিকে এই কুৱেশ্যনকেইটাই আপোনালোকক অহা কালিলৈ হ'ব লগা এক্সামটোত বিশেষভাৱে সহায় কৰিব গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদি আপোনালোকে অনাগত দিনত এনেকুৱা ধৰণৰ আৰু ভিডিঅ' বিচাৰে তেতিয়া আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব ধন্যবাদ